নমস্কার আরম্ভ করছি দ্রুত সংবাদ স্টুডিওত মরস্মিতা গুৱাহাটীত আইপিএলৰ উন্মাদনা আজি বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব ৰাজস্থান ৰয়েলছ আৰু পঞ্জাব কিংছৰ মাজত খেল প্লে অফৰ স্থান নিশ্চিত কৰাৰ বাবে হোম গ্ৰাউণ্ডত বৰ্ষাপাৰাত থকা আছাম ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামত পঞ্জাব কিংছৰ বিৰুদ্ধে যুঁজ দিব সঞ্জু বাহিনীয়ে 19 মে'ত বৰ্ষাপাৰাত কলকাতা নাইট ৰাইডাৰ্ছৰ মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ ইতিমধ্যে প্লে অফৰ স্থান নিশ্চিত কৰি 19 পইণ্টেৰে তালিকাৰ শীৰ্ষত আছে কলকাতা নাইট ৰাইডাৰ্ছ 16 পইণ্টেৰে দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ আৰু 8 পইণ্টেৰে পঞ্জাব কিংছ আছে 10 নম্বৰত এইবাৰ আইপিএলত অন্যতম চৰ্চিত ক্ৰিকেটাৰ অসমৰ ৰিয়ান পৰাগ গৃহ চহৰত বুধবাৰে ৰিয়ান পৰাগৰ চমক চাবলৈ সাজু হৈ আছে অগণন গুণমুগ্ধ ৰিয়ানক লৈ আশাবাদী উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেট প্ৰেমী গুৱাহাটীত উপস্থিত হোৱা ৰাজস্থান ৰয়েলছ দলটোক ৰখা হৈছে সোণাপুৰৰ মে ফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত যাৰ পৰিপ্ৰেক্ষিতত সোণাপুৰৰ মে ফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত পূৰ্বতকৈ অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা ৰিজৰ্টত প্ৰৱেশ কৰাৰ পূৰ্বে প্ৰতিখন বাহন আৰু লোকক কৰা হৈছে তালাচী আইপিএলৰ খেলক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মহানগৰ আৰক্ষী তথা প্ৰশাসনে আইপিএলৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাৰ আৰক্ষী উপায়ুক্ত সংবাদ মেলযোগে অৱগত কৰে কেতবোৰ নিৰ্দেশনা বুধবাৰে সন্ধিয়া 7:30 বজাত আৰম্ভ হ'বলগীয়া খেলৰ বাবে বিয়লি 3:30 বজাত ৰাষ্ট্ৰীয় ঘাইপথত বাণিজ্যিক কোনো ধৰণৰ গাড়ী চলাচল কৰিব নোৱাৰিব আনহাতে বৰষাপাৰাৰ সমীপৰ সকলো পথতে খেলৰ দুদিন বিয়লি 3:30 বজাৰ পৰা বাণিজ্যিক বাহনসমূহৰ বাবে বন্ধ থাকিব কেৱল জৰুৰীকালীন সেৱাৰ বাহনহে চলিব পাৰিব বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খন গেট 3,500 গাড়ীৰ পাৰ্কিঙৰ সুবিধা কৰা হৈছে চম্পাৱতী খেলপথাৰ ৰতালপাৰা লুটুমা ফিল্ড ৰোলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰাখিব পাৰিব আইপিএল প্ৰেমীলৈ সুখবৰ বুধবাৰৰ পৰা অনুষ্ঠিত হ'বলগীয়া আইপিএলৰ সময়ছোৱাত বতৰ ফৰকাল থাকিব বৰষুণে বিধি পথালি দিয়াৰ সম্ভাৱনা নাই আইপিএলৰ সময়ছোৱাত গুৱাহাটীস্থিত বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হ'ব হাই ভল্টেজ মেচ জুবিন গাৰ্গক মঞ্চতে আৰক্ষীৰ সোধা পোছাকক সেৱা কৰি চাকৰিৰ পৰা নিলম্বিত হ'ল মহিলা গৃহৰক্ষী জোৱান প্ৰভা চুতীয়া চাবুৱা জুবিন গাৰ্গৰ অনুষ্ঠানত মঞ্চতে সাপতি ঘূৰি ধৰি সেৱা কৰিছিল মহিলা জোৱানগৰাকীয়ে ছ'চিয়েল মিডিয়াত দৃশ্য ভাইৰেলৰ পিছতে তৎপৰ গৃহ বিভাগ গোলাগঞ্জৰ হালাকুৰা বজাৰ বিধ্বংসী অগ্নিকাণ্ডত জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে 12খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান অগ্নিকাণ্ডত প্ৰায় 50 লক্ষাধিক টকাৰ সামগ্ৰীৰ ক্ষতিসাধন ঘটনাস্থলীত পলমকৈ অগ্নিৰ্বাপক বাহিনী অহাৰ অভিযোগ ৰাইজৰ দুষ্কৃতিকাৰীয়ে অগ্নিসংযোগ কৰাৰ সন্দেহ দক্ষিণ কামৰূপৰ মালিপাৰাত বন্যহস্তীৰ উপদ্ৰৱ বিগত এমাহ ধৰি বৰকুচি অঞ্চলৰ বিভিন্ন পৰিয়ালৰ বাসগৃহত প্ৰৱেশ কৰি কলগছ বাঁহ আদি তহিলং কৰিছে হাতীৰ জাকে পুৱাই বৰকুচিৰ এটা পৰিয়ালৰ পাকঘৰৰ সন্মুখত আশ্ৰয় লৈ আছে বন্যহস্তীৰ জাকে ডিগবৈ ৰেল গেটৰ কাষত এজন যুৱকক দাৰে ঘপিয়া হত্যাৰ চেষ্টা অমৃত ঠাকুৰ নামৰ এজনক পত্নীৰ পৰিয়ালে ঘপিওৱাৰ অভিযোগ পাৰিবাৰিক কণ্ডললৈ পত্নীক মাকৰ ঘৰত থৈ আহিছিল অমৃতে শালপতি অমৃত দেৱনাথে হত্যাৰ চেষ্টা চলোৱাৰ অভিযোগ মূৰ আৰু ডিঙিত গুৰুতৰভাৱে আঘাত পোৱা অমৃত ঠাকুৰক তিনিচুকীয়ালৈ প্ৰেৰণ শিল্পী প্ৰশান্ত ৰাজখোৱাক চৰাইদেউ ৰত্ন বঁটাৰ সন্মান চৰাইদেউ বাতৰিৰ ত্ৰয়োদশ বৰ্ষপতি অনুষ্ঠানত প্ৰদান কৰিবলগীয়া এই বঁটা ঘোষণা কৰা হয় 2024 বৰ্ষত কাকতখনে মানৱী ৰাম বৰুৱা সোঁৱৰণী চৰাইদেউ ৰত্ন বঁটাৰ বাবে চৰাইদেউ জিলাৰ সাংস্কৃতিক সাধক প্ৰশান্ত ৰাজখোৱাক নিৰ্বাচন কৰা হৈছে অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীৰ পেঞ্চনৰ টকাৰে চুক্তিৰ মাননি গ্ৰহণ নকৰি মাজুলীত গীত পৰিৱেশন কৰিলে শিল্পী মানস ৰবিনে মাজুলীৰ আউনীআটী মণি কাঞ্চন ৰংগক্ষেত্ৰত কেন্দ্ৰীয় মুকলি বিহুত মঙলবাৰে নিশা আছিল মানস ৰবিনৰ সংগীতানুষ্ঠান মাজুলীৰ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আৰু আউনীআটী ৰাইজে গীত পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ জনাইছিল মানস ৰবিনক পিছত উদ্যোগটোৱে চুক্তি অনুসৰি দিবলগীয়া ধন দিব নোৱাৰাৰ বাবেই বহু পলমকৈহে গীত পৰিৱেশন কৰিলে শিল্পীগৰাকী বহু সময় অপেক্ষাৰ পিছতো অনুষ্ঠান আৰম্ভ নোহোৱাত পৰিস্থিতি বহু দৰ্শকে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়েহে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আনহাতে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে চুক্তি অনুসৰি ধন দিব নোৱাৰিলেও শেষত 1 বজাত মঞ্চত উঠি গীত পৰিৱেশন কৰে মানস ৰবিনে শিল্পী মানস ৰবিনক এগৰাকী আয়োজকৰ অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীৰ মাতৃৰ পৰা পেঞ্চনৰ চেক লৈ মাননি দিবলৈ অহা চেক ঘূৰাই দি গীত পৰিৱেশন কৰিলে মানস ৰবিনে সমগ্ৰ বিষয়টো মানস ৰবিনে দৰ্শকৰ সন্মুখত অৱগত কৰি দেৰিকৈ হ'লেও আৰম্ভ কৰে সংগীতানুষ্ঠান গুৱাহাটী বিমানবন্দৰত কোকেইনসহ এজন বিদেশী নাগৰিকক গ্ৰেপ্তাৰ অস্ত্ৰোপচাৰ কৰি পেটৰ ভিতৰত আনিছিল কোকেইনখিনি শুল্ক বিভাগে গ্ৰেপ্তাৰ কৰে জাকাৰ্টাৰ যুৱকজনক গ্ৰেপ্তাৰকৃত যুৱকজনৰ নাম ৰেইনহাৰ্ড চিৰাইট জি এম চি এইচত অস্ত্ৰোপচাৰ কৰি উলিয়াই 11 কোটি টকাৰ কোকেইন ভাড়া দিব কটন বিশ্ববিদ্যালয় চৌহদ ৰাজহ সংগ্ৰহৰ বাবে ভাড়া দিব কটন বিশ্ববিদ্যালয় চৌহদ ইতিমধ্যে ইয়াৰ বাবে গঠন কৰা হৈছে 6জনীয়া কমিটি বাহিৰৰ অনুষ্ঠান প্ৰতিষ্ঠানক ভাড়া দিব কটন বিশ্ববিদ্যালয় চৌহদ অধ্যাপক অৰূপ কুমাৰ হাজৰিকাৰ অধ্যক্ষতাত কমিটি গঠন কৰা হৈছে কমিটিয়ে কটন বিশ্ববিদ্যালয় চৌহদ আবণ্টনক লৈ প্ৰস্তুত কৰিছে মাষ্টাৰ প্লেন কটন বিশ্ববিদ্যালয় চৌহদত ভাড়াত দিয়া প্ৰসংগক লৈ ইতিমধ্যে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে
মহানগৰ স্কুল বাছৰ বিৰুদ্ধে অব্যাহত আছে পৰিবহণ বিভাগৰ অভিযান আজিও গণেশগুৰিত পুৱাৰ ভাগত আইন অমান্যকাৰী স্কুল বাছৰ বিৰুদ্ধে পৰিবহণ বিভাগে চলালে অভিযান মঙলবাৰে পৰিবহণ বিভাগৰ নিৰ্দেশ নমনা 16খন স্কুল বাছ জব্দ কৰিছিল বিভাগে মঙলবাৰে জব্দ কৰা স্কুল বাছ দৰখনেই আছিল শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ জব্দ কৰা স্কুল বাছসমূহে মনা নাছিল কোনো পৰিবহণ বিভাগৰ নীতি নিৰ্দেশনা নাছিল বাছত বেগ ৰখা স্থান ফাষ্ট টেগ বক্সৰ লগতে নাছিল কোনো বিদ্যালয়ৰ অভিভাৱক দিল্লী নির্বাচনী প্রচার চলাইছে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় দিল্লী নির্বাচনী প্রচারত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্য বিজেপিয়ে 300 আসন পাওঁতে অযোধ্যাত রাম মন্দির নির্মাণ করলে এবার 400 আসন পালে মথুরাত কৃষ্ণ জন্মভূমি নির্মাণ হব এবার নির্বাচনত বিজেপি 400 আসন পালে পাক অধিকৃত কাশ্মীর ভারতের হব পাক অধিকৃত কাশ্মীরত ভারতের পতাকা লৈ করা প্রতিবাদে ইতিমধ্যে তারে উমান দিছে বলে কলে হিমন্ত বিশ্ব শর্মায় আইজলৰ এখন বিদ্যালয়ত দেখা গ'ল 8 জোৰা যমজ শিক্ষাৰ্থী ভেং প্ৰাথমিক বিদ্যালয়ৰ 8 জোৰা যমজ শিক্ষাৰ্থীয়ে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে প্ৰাথমিক বিদ্যালয়খনে এতিয়া সৰ্বত্ৰ চৰ্চা লাভ কৰিছে বহিৰাজ্যৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ধাৰাবাহিকভাৱে নিৰ্বাচনী প্ৰচাৰ চলাইছে বুধবাৰে ঝাৰখণ্ডত 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'ব হিমন্ত বিশ্ব শৰ্মাই সন্ধিয়া ঝাৰখণ্ড বিজেপিৰ মুখ্য কাৰ্যালয়ত সংবাদমেল সম্বোধন কৰিব অসমৰ মুখ্যমন্ত্ৰী মেৰাপানীৰ পিষ্টল সহ আটক 3 যুৱকৰ ভিতৰত 3 যুৱকৰ পৰা জব্দ এটা .22 পিষ্টল আৰু 3 জিয়া সজীৱ গুলী ভিতৰত বলিন গগৈ গোপাল কছাৰী আৰু জিতেন দাস বানমুক্ত হ'ব ধেমাজি জলসম্পদ বিভাগে জীয়াঢল কুমতীয়া নৈৰ দুয়োপাৰে ৰূপায়ণ কৰিছে 18খন কুঁৱা আঁচনি প্ৰায় 153 কোটি টকা ধেমাজি সমষ্টিত ব্যয় কৰা হৈছে জীয়াঢল কুমতীয়াৰ নৈৰ নামত ধেমাজিৰ মন্তব্য মন্ত্ৰী ৰণোজ বেগৰ বিহাৰৰ যশপুৰ জিলাৰ গংগা নৈত গা ধুবলৈ গৈ সন্ধানীৰ বিলাচীপাৰাৰ মিণ্টু ৰয় নামৰ যুৱকজন মিণ্টু ৰয় অসম আৰক্ষী কৰ্মৰত আছিল মিণ্টু ৰয় সন্ধানহীন হৈ পৰাত হাহাকাৰ লাগিছে পৰিয়ালৰ মাজত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত চেণ্ট্ৰেল বেংকৰ প্ৰথমটো মহিলাৰ দ্বাৰা পৰিচালিত বেংক মহানগৰীৰ ভেটাপাৰাত মুকলি কৰা হয় এই বেংকটোৰ সকলো কাম মহিলাৰ দ্বাৰা পৰিচালিত হ'ব নাজিৰাত ভয়ংকৰ পথ দুৰ্ঘটনা দুখন দ্ৰুতবেগী বাইকৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত আহত হয় 2 বাইক চালক আহত 2 নাজিৰা আমোলাপতিৰ শ্বহীদুল ইছলাম আৰু নামতিৰ দেৱাশিষ গগৈ ইফালে হিমাচল প্ৰদেশৰ মাণ্ডিৰ বিজেপিৰ প্ৰাৰ্থী অভিনেত্ৰী কংগনা ৰাণাৱটৰ সম্পত্তিৰ পৰিমাণ 90 কোটি টকা কংগনাৰ আছে 3খন বিলাসী বাহন মুম্বাই পঞ্জাব আৰু মানালীত আছে কংগনাৰ বিশাল সম্পত্তি ইয়াৰ উপৰিও জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ আছে 6 কিলোগ্ৰাম সোণ আৰু 60 কিলোগ্ৰাম ৰূপৰ অলংকাৰ এই তথ্য দাখিল কৰিছে মনোনয়ন পত্ৰৰ শপতনামাত বিজেপিৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰা কংগনাৰ নগদ ধন আছে 2 লাখ আৰু বেংকত জমা আছে 1 কোটি 35 লাখ 37 বছৰীয়া মুহাম্মদ অভিনেত্ৰীগৰাকীৰ সোণৰ অলংকাৰ মূল্য প্ৰায় 5 কোটি 3 কোটি টকাৰ হীৰাৰ অলংকাৰ আছে প্ৰাৰ্থীগৰাকীৰ ওপৰ অলংকাৰ মূল্য 50 লাখ 7.3 কোটি টকাৰ আছে বীমা শপতনামাত মতে কংগনা ৰাণাৱট দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ আৰু তেওঁৰ বিৰুদ্ধে আছে 8টাকৈ অপৰাধমূলক গোচৰ গুৱাহাটীত গ্ৰেপ্তাৰ হোৱা আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যক আৰক্ষীৰ বিশেষ শাখাই চলাইছে মাৰাথান জেৰা আৰক্ষী জেৰাত পোহৰাই আহিছে বহু বিস্ফোৰক তথ্য চোৰাংচোৱাৰ মোষ্ট ৱান্টেড তালিকাত আছিল বাহাৰ মিয়া আৰু ৰাছেল মিয়া অসম আৰক্ষীৰ চোৰাংচোৱাৰ অভিযানত আৰু গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যক গুজৰাটৰ পৰা দ্বাৰকা এক্সপ্ৰেছযোগে অসমৰ শিলচৰ হৈ বাংলাদেশলৈ যোৱাৰ পৰিকল্পনা কৰিছিল 2 সন্ত্ৰাসবাদী গুজৰাটত আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যই কৰিছিল মাছ আৰু কাপোৰৰ ব্যৱসায় ব্যৱসায়ৰ ৰূপত গুজৰাটত বাহৰ পাতিয়ে সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাই আহিছিল বাহাৰ মিয়া আৰু ৰাছেল মিয়াই গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা 2 সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অসম আৰক্ষীৰ বিশেষ শাখাত ৰুজু হৈছিল গোচৰ শেহতীয়া তথ্যৰ ভিত্তিত গুজৰাট আৰক্ষীৰ সহায় বিচাৰি তদন্ত আৰম্ভ কৰিব অসম আৰক্ষীয়ে মঙলবাৰে বিয়লি কামৰূপ মহানগৰ চি জি এম আদালতত হাজিৰ কৰাব 2 এবিটি সদস্যক গুৱাহাটী ৰেল ষ্টেচনত গ্ৰেপ্তাৰ হোৱা আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যৰ ঘৰ হৈছে বাংলাদেশ এ কিউ আই এছৰ নেতাক আধাৰ কাৰ্ডকে ধৰি বিভিন্ন নথি পত্ৰ প্ৰস্তুত কৰি সহায় কৰিছিল 2 সন্ত্ৰাসবাদী বাহাৰ মিয়া আৰু ৰাছেল মিয়াই ইছলামী সন্ত্ৰাসবাদী সংগঠন আল কায়দাৰ এটা শাখা তথা ইছলামিক জিহাদী সংগঠন এ কিউ আই এছ কিশোৰী নিৰ্যাতনৰ অভিযোগত গ্ৰেপ্তাৰ আৰক্ষী কনিষ্টেবল দক্ষিণ শালমৰাৰ ফকীৰগঞ্জৰ পৰা গ্ৰেপ্তাৰ কনিষ্টেবল আৰোহণ ফুকন যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কনিষ্টেবল আৰোহণ ফুকনক মৰাণৰ পৰা সন্ধানহীন কিশোৰী কেৰেলাত উদ্ধাৰ 10 এপ্ৰিলৰ পৰা সন্ধানহীন আছিল 16 বছৰীয়া কিশোৰীগৰাকী এই সন্দৰ্ভত মৰাণ আৰক্ষী থানাত ৰুজু কৰা হৈছে গোচৰ লামডিং থানাৰ এছ আই ভাৰতী বৰাক ৰিজাৰ্ভ ক্লোজ আৰক্ষী অধীক্ষকৰ 15,000 টকা উৎকোচ লৈ হাতেলতে গ্ৰেপ্তাৰ হৈছিল এ এছ আই ভাৰতী বৰা বিষ্ণু শৰ্মা নামৰ গাঁও আৰক্ষী বাহিনীৰ এজন লোককো আটক কৰিছে আৰক্ষীয়ে গোলাঘাট আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানত বাহাত সোমবাৰে নিশা গোলাঘাটৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ড্ৰাগছসহ 3জনক গ্ৰেপ্তাৰ ডিমাপুৰৰ পৰা প্ৰায় 5 লক্ষাধিক টকাৰ ড্ৰাগছ 2খন বাহনত সৰবৰাহ কৰি গোলাঘাট অভিমুখে গৈ থকা অৱস্থাতে 3 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে নুমলীগড়ৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নৈশ বাছত দুৰ্বৃত্তৰ আক্ৰমণ ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখী এ আৰ
সুপার নামৰ বাসখনলৈ শিলগুটি নিক্ষেপ দুৰ্বৃত্তৰ বাসখন এখন গ্লাছ ভাঙি সম্পূৰ্ণৰূপে ভাঙি যায় বহিৰাজ্যত পুনৰ সন্ধানহীন অসমৰ যুৱক কৰ্মসূত্ৰে বহিৰাজ্যৰ ৰেলেৰে যোৱাৰ পথৰ পৰা নিউদেশ কচুৱাৰ মজিবুৰ ৰহমান নামৰ যুৱকজন শুকুৰবাৰে কেৰেলালৈ ৰেলেৰে যোৱাৰ সময়ছোৱাতেই মধ্যপ্ৰদেশৰ পৰা নিখোজ হয় মজিবুৰ ৰহমান শিৱসাগৰ এক নম্বৰ কাঠপৰাৰ এটা মৌ খুঁটিৰ পৰা 43 মৌ চুৰি এই 43টা মৌ চুৰি হোৱাৰ পিছতে ভুক্তভোগী পৰিয়ালকেইটাই নিজাকৈ অনুসন্ধান চলাই 35টা মৌ শিৱসাগৰ দৰিকাপৰা সমীপৰ পৰা উদ্ধাৰ কৰিছে সৰ্থেবাৰীৰ চতলাল বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট জব্দ চতলাৰ কুখ্যাত ড্ৰাগছ ব্যৱসায়ী আবুল কালাম আজাদৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে 228টা পেকেটৰ পৰা 32,832টা নিচাজাতীয় টেবলেট জব্দ কৰিছে কলিয়াবৰত বাগৰি আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত ড্ৰাগছসহ এটা সৰবৰাহকাৰীক আটক আটকা তিনি ড্ৰাগছ সৰবৰাহকাৰীটো পুথৰীৰ ওপৰডাঙা ন বস্তিৰ বাংকাৰ ওৰফে আমিৰ আলী মাইহেৰা চাৰিআলি সোণাপুৰ গাঁৱত চুৰিকাণ্ডৰ ঘৰত কোনো নথকা সুযোগ লৈ চুৰিয়া পিছফালৰ দুৱাৰ ভাঙি লুটি লৈ গ'ল সোণৰ আ অলংকাৰ লগতে নগদ 2,000 টকা ঘটনা সন্দৰ্ভত ভুক্তভোগীৰ পৰিয়ালে ৰুজু কৰিছে গোচৰ এইটো মাই থান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে মূলক প্ৰতিষ্ঠান পৰিচালনা কৰে তেওঁৰ যিটো ট্ৰাষ্ট তেওঁ বা তেওঁৰ যিটো ফেমিলিৰ ট্ৰাষ্ট হাজি আব্দুল মছজিদ ট্ৰাষ্ট সেই ট্ৰাষ্টটোৱে বহুকেইখন শিক্ষা প্ৰতিষ্ঠান পৰিচালনা কৰি আছে আৰু তেওঁলোকে পৰিচালনা কৰা আজমল ফৰ্টি নামৰ শিক্ষা প্ৰতিষ্ঠানখন নে বিভিন্ন সময়ত শিৰোনাম দখল কৰে কাৰণ এই শিক্ষা প্ৰতিষ্ঠানখনত প্ৰশিক্ষণ দিয়া হয় ছাত্ৰ ছাত্ৰীক প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে চিকিৎসা মহাবিদ্যালয় বা অভিযান্ত্ৰিক মহাবিদ্যালয়সমূহৰ যিসমূহ প্ৰতিযোগিতামূলক পৰীক্ষা প্ৰৱেশৰ কাৰণে সেই পৰীক্ষাসমূহৰ কাৰণে প্ৰস্তুত কৰোৱা হয় শিক্ষাৰ্থীসকলক আৰু ছাকচেছ ৰেট খুবেই ভাল খুবেই বেছি আৰু যাৰ কাৰণে এই প্ৰতিষ্ঠানসমূহে বিশেষকৈ আজমল ছুপাৰ ফৰ্টিয়ে বিভিন্ন সময়ত শিৰোনাম দখল কৰে সেয়া হৈছে বদৰুদ্দিন আজমল কিন্তু ধুবুৰীৰ 92% যি মতদান সেই মতদানে কিহৰ ইংগিত বহন কৰিছে অন্ত পৰিল নেকি বদৰুদ্দিন আজমলৰ ৰাজনীতি এইবাৰ কিন্তু বদৰুদ্দিন আজমলে চেষ্টা কৰিছিল ইণ্ডিয়া এলায়েন্সত অন্তৰ্ভুক্ত হ'বলৈ বিশেষকৈ অসমৰ যি উমৈহতীয়া বিৰোধীৰ ঐক্যমঞ্চ এই ঐক্যমঞ্চত অন্তৰ্ভুক্ত হ'ব বিচাৰিছিল কিন্তু কংগ্ৰেছে আজমলৰ দলক এই এলায়েন্সত অন্তৰ্ভুক্ত হ'বলৈ নিদিলে কংগ্ৰেছে নিদিলে 2021 চনত কংগ্ৰেছে কিন্তু AIUDFৰ সৈতে মিত্ৰতা কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈছিল এইবাৰ কংগ্ৰেছে AIUDFক নিজৰ পৰা ডি হাইফেনেট কৰাত সক্ষম হ'ল দলটোৰ সৈতে মিত্ৰতা বা গোপনে বা অপেনলি কোনো ধৰণৰ যে মিত্ৰতা নাই এক প্ৰকাৰ সেই বিষয়টো সেই কথাটো পতিয়ন নিয়ালে কংগ্ৰেছ দলে আৰু ইয়াৰ পৰা কংগ্ৰেছ দলে ৰাজনৈতিক লাভালাভ পায়নে নাই সেই সময়হে ক'ব বিভিন্ন সময়ত কংগ্ৰেছে অভিযোগ উত্থাপন কৰে AIUDF বিজেপিৰ বি টীম আৰু কেতিয়াবা বিজেপিয়ে অভিযোগ উত্থাপন কৰে আজমলৰ দলটো কংগ্ৰেছৰ বি টীম বুলি কিন্তু আপাতদৃষ্টিত কংগ্ৰেছ ডি হাইফেনেট কৰাত সক্ষম হ'ল বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব বিচাৰে ডি হাইফেনেট কাক কৰিলে আজমলৰ এই দলটোক কৰিলে বুলি বিভিন্ন সময়ত বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে মানকাছাৰ বা দক্ষিণ শালমৰা বা ধুবুৰী জিলাৰ বা আজমলৰ যিটো সমষ্টি সেই সমষ্টিটোত স্থানীয় লোকসকলে আজমলে কোনো উন্নয়নৰ কাম কৰা নাই বুলি বিভিন্ন সময়ত অভিযোগ উত্থাপন কৰিছে আজমলে হুজাই ই ৰিক্সা বিতৰণ কৰে আজমলে যিসমূহ কলেজ খুলিছে যিসমূহ প্ৰশিক্ষণ কেন্দ্ৰ খুলিছে যিসমূহ কোচিং চেণ্টাৰ খুলিছে সেইসমূহ কেৱল সীমাবদ্ধ হৈ আছে হুজাইত তেনেধৰণৰ কোনো উন্নয়নমূলক কাম বা নিজাববীয়াকৈ তেওঁ কোনো ধৰণৰ কলেজ বা অন্যান্য শৈক্ষিক প্ৰতিষ্ঠান চাউথ চালমৰা মানকাছাৰ বা ধুবুৰীত খোলা নাই বুলি ধুবুৰীবাসীয়ে অভিযোগ উত্থাপন কৰে কিন্তু আজমলৰ সমৰ্থকসকলে ক'ব খোজে ফুলবাৰী ধুবুৰী সংযোগী যিখন দলং সেই দলংখন কিন্তু আজমলৰ পৃষ্ঠপোষকতাতে হৈছে বুলি কিন্তু এই দলংখনৰ আধাৰশিলা স্থাপন কৰা হৈছিলে 2008 চনতে 2008 চনত কিন্তু আজমল সাংসদ হৈ যোৱা নাছিল এনেধৰণৰ বিভিন্ন বিষয়ে চৰ্চা লাভ কৰিছিল সামগ্ৰীৰ অকলেণ্ড পাৰ্কৰ সন্মুখত ৰাইজে আবদ্ধ কৰিলে গৰু চুৰিত ব্যৱহৃত এখন মিনি মোবাইল ট্ৰাক মঙলবাৰে পুৱা এজন স্থানীয় লোকে মিনি ট্ৰাকখন ৰখাই সোধ পোছ কৰাত মিনি ট্ৰাকখন এৰি পলায়ন কৰে দুজনকৈ সন্দেহজনক যুৱক
তিতাবৰ বৰহুলা গড় জানৰ মাগঢালী ধান নামৰ এগৰাকী যুৱতী মানৱ সৰবৰাহৰ কবলত পৰা খণ্ডে ঘৰৰ পৰা চাকৰি দিয়াৰ প্ৰলোভনেৰে অনিমা কান্দুলানা নামৰ এগৰাকী মহিলাই যুৱতীগৰাকীক লৈ যোৱাৰ অভিযোগ মাতৃৰ সন্দৰ্ভত বৰহুলা আৰক্ষীক অভিযোগ দিয়াৰ পিছতো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ আমাৰ হাতৰ আলোকঝাৰিতে মৰেল পুলিচৰ ঘটনা গৰু চোৰ সন্দেহত উত্তৰ কাছখানা গাঁৱৰ সাহালম শেখ নামৰ যুৱকজনক হাত ভৰি বান্ধি নিৰ্মম প্ৰহাৰ মুমুখ অৱস্থাত পাগলাহাট আৰক্ষীয়ে উদ্ধাৰ কৰে যুৱকজনক অতিৰিক্ত আয়ুক্ত চহী জাল কৰি গ্ৰেপ্তাৰ হ'ল অধিবক্তা বজালীত সংঘটিত হৈছে ঘটনা বজালী আই ন্যায়িক আদালতত কৰ্মৰত অধিবক্তা প্ৰীতম দেৱ চৌধুৰীয়ে জাল কৰিছিল চহী আদালতৰ এখন শপতনামাত অতিৰিক্ত আয়ুক্তৰ প্ৰাঞ্জল কোঁৱৰৰ চহী জাল কৰিছিল এই সন্দৰ্ভত দণ্ডাধীশ গৌৰৱ শেখৰ দাসে দাখিল কৰা এজাহাৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছে অধিবক্তা প্ৰীতম দেৱ কোঁৱৰক মহাৰগ স্কুল বাছৰ বিৰুদ্ধে চলিল পৰিবহণ বিভাগৰ অভিযান মঙলবাৰে গণেশগুৰিৰ পৰিবহণ বিভাগে চলোৱা অভিযানত জব্দ কৰা হৈছে ষোল্লখনকৈ বাছ স্কুল বাছৰ পৰা দহখন বাছেই হৈছে শ্ৰীমন্ত শংকৰদেৱ একাডেমী বঙাইগাঁৱৰ পঞ্চপুৰ এম ই স্কুলত শিক্ষকৰ অমানৱীয় কাণ্ড তিনি ছাত্ৰ ষাঠিবাৰ কাণত ধৰি উঠা ভুৱা শিক্ষকৰ বিৰুদ্ধে ছাত্ৰক স্বৰ কোব আৰু গলত টিপি ধৰাৰ অভিযোগ ঘটনা অনুসৰি সোমবাৰে টিফিন বিৰতিৰ সময়ছোৱাত ছাত্ৰ তিনিজনে খেলি থকা অৱস্থাত বাহনৰ টুকুৰাই দি চিটিকি গৈ শিক্ষক সঞ্জীৱ ৰায়ৰ চাৰিচকীয়া বাহনত পৰে তাতে খৰ্গহস্ত হৈ শিক্ষকজনে তিনি ছাত্ৰক মাৰপিট কৰাৰ লগতে ষাঠিবাৰ কাণত ধৰি উঠা বহা কৰিবলৈ দিয়ে মঙলবাৰে বিদ্যালয় আৰম্ভ হোৱাৰ পূৰ্বে একাংশ অভিভাৱক তথা ৰাইজ ওলাই আহি বিদ্যালয় প্ৰৱেশদ্বাৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰাৰ লগতে শিক্ষকজনক জবাবদিহি কৰে শেষত শিক্ষকজনে নিজৰ ভুল স্বীকাৰ কৰি ৰাইজৰ সন্মুখত ক্ষমা বিচাৰে ডিব্ৰুগড় লাহোৱালৰ লজ্জাজনক ঘটনা পৰকীয়া প্ৰেমৰ বাবে কন্যা আৰু পত্নীক মাতৃক গৃহত এৰি থৈ দ্বিতীয় বিবাহত আবদ্ধ হ'ল শিৱসাগৰ নাঙলমৰা বকতাৰ লম্পট যুৱক শংকৰ পৰা ডিব্ৰুগড় থাৰ্মেলৰ এটা ভাড়া কোঠাত পৰকীয়া কাৰ্য চলাই থাকোঁতেই পত্নী ক্ষীৰোদাই হাতে লোটে ধৰা পেলায় ইতিমধ্যে পূৰ্বা পত্নী ক্ষীৰোদা ৰিহিঙীয়া স্বামী শংকৰ বৰাৰ বিৰুদ্ধে লাহোৱাল থানাত দাখিল কৰিছে এজাহাৰ দ্বিতীয় বিবাহ কৰি পূৰ্ব পত্নী ক্ষীৰোদাক শংকৰ বৰাই প্ৰাণে মৰা ভাবুকি প্ৰদান কৰাৰ অভিযোগ বতৰডবা আৰক্ষীৰ জালত পৰিছে আই পি এল জোৱাৰী বতৰডবাৰ কোৱাইকটা সত্ৰৰ পৰা গ্ৰেপ্তাৰ কুখ্যাত আই পি এল জোৱাৰী জি আৰ উল গীৰ্জাটোৰ পৰা জব্দ নগদ ধনৰ এটা মোবাইল ফোন দিন দুপৰতে চুৰি কৰিবলৈ আহি ৰাইজৰ হাতত ধৰা পৰিল চোৰ ৰূপহীহাটৰ বৰপেটা গাঁৱৰ ছাদ্দাম হুছেইন নামৰ লোকৰ ঘৰৰ তলা ভাঙি চোৰাই লুটি লৈ গ'ল বহু সোণৰ অলংকাৰ আজাৰা ডেকাপাৰাত পত্নীক হত্যা কৰি স্বামী গৌতমক পাঁচদিনৰ আৰক্ষী জিমান আৰক্ষীৰ সোধপোছত হত্যাকাৰী পত্নী গৌতমৰ স্বীকাৰোক্তিত এই তথ্য প্ৰকাশ কৰিছে দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে যোৰহাটত পানী যোগান আঁচনি নামত ভয়ংকৰ অনিয়ম সংঘটিত হোৱাৰ অভিযোগ যোৰহাটৰ চৰকাৰী বিদ্যালয়ত জল জীৱন মিছনৰ অধীনত ৰূপায়ণ কৰা পানী যোগান আঁচনিৰ নামত তিনিটাকৈ বৰিং আছে যদিও আজিলৈ নোলাল পানী মংগলবাৰৰ চিপাঝাৰ সমষ্টি সংযোগী কাঠৰ দলঙৰ দুৰৱস্থা দলঙৰ খাকতোলা নদীৰ ওপৰত থকা এইখন দলঙেৰে মৰণত শৰণি যাতায়াত কৰে শতাধিক লোকে জৰাজীৰ্ণ দলংখন নিৰ্মাণৰ বাবে কোনো কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষ কোকৰাঝাৰ ৰংজালি বৈশাগুৰ অনুষ্ঠানত দেখিবলৈ পোৱা গ'ল অশ্লীল নৃত্য সোমবাৰে ৰংজালি বৈশাগুৰ কাৰ্যসূচী স্বল্প বসনা যুৱতী হিন্দী গীতৰ তালে তালে নাচিলে উদ্যাম নৃত্য যাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে স্থানীয় দল সংগঠনসমূহ জুৰিয়াৰ বালুৰচৰ বজাৰত বিদ্যুৎ বিভাগৰ কৰ্মকাণ্ডত উৎকৃষ্ট গ্ৰাহকৰ প্ৰতিবাদ বিদ্যুৎ সংযোগ নলগোৱা আৰু গঠন হৈ থকা গ্ৰাহকৰ নামত হাজাৰ হাজাৰ টকাৰ বিদ্যুৎ বিল পৰিশোধ কৰাক লৈ ক্ষুব্ধ গ্ৰাহকে প্ৰতিবাদ সাব্যস্ত কৰে যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ কাৰ্যালয় সন্মুখত উত্তাল প্ৰতিবাদ নতুন পেঞ্চন নীতিৰ পৰা আঁতৰাই ৰখা তথা অৱসৰ পিছত কোনো ধৰণৰ সুবিধা লাভ নকৰাক লৈ কে ভি কেৰ কৰ্মচাৰীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ এই সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষক যাৱতীয় ব্যৱস্থা গ্ৰহণৰ দাবী ধেমাজিৰ বজাৰত এতিয়া ব্ৰইলাৰ মুৰ্গীৰ মাংসৰ খুচুৰা মূল্য 280 টকা গ্ৰামাঞ্চলৰ ভিতৰত 300 টকাৰ পৰা ক'ৰবাত 320 টকা পৰ্যন্ত চুইছেগৈ নিৰ্বাচনৰ পিছত এতিয়া পাইকাৰীৰ দাম বৃদ্ধি পাইছে 180 টকাকৈ ছবছৰ অচল হৈ আছে শিৱসাগৰ জয়সাগৰস্থিত পশুপালন বিভাগৰ ক্ষীপদুগ্ধ উন্নয়ন বিভাগৰ শীতলকৰণ কাৰ্যালয়টো 6 বছৰ এটাও কাম কাজ হোৱা নাই চৰকাৰী কেন্দ্ৰটো যথেষ্ট লাখ লাখ টকা ব্যয় কৰিছে কেন্দ্ৰটোৰ আম গৰাখহনীয়াৰ কবলত গহপুৰ দক্ষিণাঞ্চলৰ নৈপৰীয়া ৰাইজ গৰাখহনীয়াৰ উদ্ধাৰৰ বাবে চৰকাৰৰ ওচৰত দাবী জনাই ভাগৰি পৰা ৰাইজে এইবাৰ গৰাখহনীয়াৰ উদ্ধাৰৰ বাবে পানীৰ পাৰত আগবঢ়ালে পূজা অৰ্চনা উত্তৰ গুৱাহাটীত বনিয়া পুঁজিপতিয়ে এইবাৰ ঐতিহাসিক স্মৃতিচিহ্নত চলালে সাঁতোৰা হোমযুগৰ ঐতিহাসিক ৰংমহল বৰগড় ধ্বংস কৰি বনিয়া কৈলাশ শৰ্মা নামৰ লোকজনে চলাইছে এক্সকেভেটৰ ঐতিহাসিক সমল ধ্বংস কৰা কৈলাশ শৰ্মাৰ ওপৰত বিহিত ব্যৱস্থা ল'বৰ বাবে প্ৰশাসনক দাবী জনাই ৰাইজে বন্ধ হোৱাৰ দিশে ৰাজ্যত 33খনকৈ অব্ৰাধিক শিক্ষিত উচ্চতৰ মাধ্যমিক বিদ্যালয় যোৰহাট জিলাৰ 3খন চৰকাৰী বিদ্যালয় বন্ধ হোৱাৰ দিশত আনহাতে কোনো লিখিত নিৰ্দেশনা নিদিয়াকৈ হঠাতে বন্ধ কৰি দিলে দৰ্পণ পৰ্টেল
ধনৰ অভাৱৰ বাবে ঘৰ আনিব পৰা নাই পাটনাত চিকিৎসাধীন বেবেজিয়াৰ দক্ষিণপাট হাতীগড়ৰ এজন যুৱকক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈ পাটনাত চিকিৎসাধীন হৈ আছে বিপ্লৱ দাস নামৰ যুৱক মুণ্ডাস্থিত অসম ৰুফিং নামৰ উদ্যোগটোৱে চৰকাৰী নীতি নিৰ্দেশনা উলংঘা কৰাৰ অভিযোগ অনুসৰি উদ্যোগ কৰ্তৃপক্ষই জনস্বাস্থ্যলৈ ভাবুকি কঢ়িয়াই ৰাসায়নিক পদাৰ্থ ব্যৱহাৰ কৰি উদ্যোগটোক সামগ্ৰী প্ৰস্তুত কৰি আহিছে অসম ৰুফিং উদ্যোগ কৰ্তৃপক্ষৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে বৰ্জনীয় ৰাসায়নিক আৱৰ্জনাৰ অঞ্চলটো বহু গছ গছনি মাৰি পেলাইছে স্থানীয় বাসিন্দাসকলে অভিযোগ কৰা মতে উদ্যোগটোৰ পৰা ওলোৱা ৰাসায়নিক আৱৰ্জনাই ভূগৰ্ভৰ পানীও দূষিত কৰিছে অসম ৰুফিং উদ্যোগটোৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত চলোৱা জৰীপত বুণ্ডাৰ বিভিন্ন অঞ্চলৰ পানী ফ্লৰাইড আৰু আৰ্চেনিকৰ উপস্থিতি ধৰা পৰিছিল শেহতীয়াকৈ ভৱেন ভূঞা নামৰ এজন লোকে দিয়া অভিযোগৰ ভিত্তিত কামৰূপ মহানগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে চলোৱা তদন্তত পোহৰলৈ আহিছে বহু অনিয়ম গুৰুতৰভাৱে অসুস্থ প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়ো জি এম চি এইচত চিকিৎসাধীন হৈ আছে জ্যেষ্ঠ আঞ্চলিকতাবাদী নেতাগৰাকী অসম গণ পৰিষদৰ প্ৰাক্তন সভাপতি তথা ৰঙিয়া বিধানসভা সমষ্টিৰ তিনিবাৰ বিধায়ক আছিল থানেশ্বৰ বড়ো কলিয়াবৰ গড়ৰ মৃতদেহ উদ্ধাৰ কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখাৰ 19 নম্বৰ বাগানত উদ্ধাৰ কৰা হৈছে গড়ৰ মৃতদেহ দুই তিনিদিন পূৰ্বে গড়টো মৃত্যু হোৱাৰ সন্দেহ বন বিভাগৰ কলিয়াবৰ কেলিডেন চাহ বাগিচাত বন্য হস্তীৰ আক্ৰমণত নিহত এগৰাকী বৃদ্ধা নিশা ঘৰৰ পৰা বাহিৰলৈ ওলাই আহোঁতেই লুচিয়া কা নামৰ বৃদ্ধাগৰাকীক আক্ৰমণ কৰে হাতীয়ে গুৰুতৰভাৱে আহত বৃদ্ধাগৰাকীক টি এম চি এইচত ভৰ্তি কৰা হয় যদিও চিকিৎসালয়তে মৃত্যু হয় নগাঁও বটদ্ৰবা সংযোগী গড়কাপ্তানী পথৰ গদামণিৰ পথ দুৰ্ঘটনা ককাকে স্কুলৰ পৰা নাতিয়েকক চাইকেলেৰে লৈ গৈ থকা অৱস্থাতে পিছফালৰ পৰা তীব্ৰ বেগী বাছে খুন্দা মাৰে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুয়োগৰাকী কৃষ্ণাই নৈৰ ওপৰত থকা গড়কাপ্তানী বিভাগৰ এখন লুৰ দলঙত একাংশ দুষ্ট চক্ৰৰ চুৰি কাৰ্য এই ঘটনা স্থানীয় ৰাইজে লোহাৰ খুঁটি কাটিবলৈ ব্যৱহাৰ কৰা এখন হাইড্ৰা বাহন জব্দ কৰাৰ লগতে বাহনখনৰ চালকক আটক কৰে বৰষুণৰ অভাৱত অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ বহু বাগিচা নষ্ট হোৱাৰ আশংকা শোণিতপুৰৰ ঢেকীয়াজুলিৰ ৰাজহ চক্ৰ বৰচলা অঞ্চলত বৰষুণ নোহোৱাৰ বাবে 200ৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়কৰ কেঁচা চাহপাতৰ খেতিত প্ৰভাৱ পৰা দেখা গৈছে নুমলীগড় এন আৰ এল প্ৰগতিৰ দ্বাৰা স্থানীয় লোকক বঞ্চনা কৰাৰ অভিযোগত উত্তাল প্ৰতিবাদ বহিৰাগত শ্ৰমিকক প্ৰগতিৰ দ্বাৰতেই আবদ্ধ কৰি আছো আৰু স্থানীয় লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰে বোকাখাটৰ ডিফলু চাহ বাগিচাৰ লতাবাৰী ডিভিজনত কৰ্মবিৰতি পালন কৰি শ্ৰমিকসকলে ধৰ্ণা কাৰ্যসূচী পালন কৰে ডিভিজন মেনেজাৰে দুজন শ্ৰমিকক কামত গাফিলতি কৰাৰ অজুহাতত বেয়া কথা কৈ গালি গালাজ কৰিছে তামোলপুৰ অন্তৰ্গত ভাৰত ভূটান সীমান্তৰ নতুন বস্তি আঙাৰকাটাত স্থানীয় ৰাইজে আয়োজন কৰিছে সংবাদমেলৰ অঞ্চলটোত মাদক দ্ৰব্য বন্ধ কৰিবলৈ স্থানীয় ৰাইজে আয়োজন কৰিছে সংবাদমেলৰ অসমৰ পৰা যাবলগীয়া হজ যাত্ৰীৰ ডিঙিত বাধ্যতামূলকভাৱে থাকিব অসমীয়া গামোচা মক্কাৰ মদিনাত হজ যাত্ৰীসকল মানুহৰ ভিৰৰ মাজত যাতে হেৰাই নাযায় তাৰ বাবে এই ব্যৱস্থা কৰিছে হজ কমিটীয়ে খাদ্যবস্তুৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যৰ প্ৰতিক্ৰিয়া মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰে ব্যৱস্থা লওক অন্যথা জাতীয় সংগঠনটোৱে আন্দোলন কৰাৰ হুংকাৰ ছাত্ৰ নেতাজনক গাহৰি পালনেৰে স্বাৱলম্বী ৰঙাপাৰাৰ দিবাকৰ বসুমতাৰী নামৰ যুৱকজন ফুলবাৰী বেংমাৰীৰ যুৱকজনে বিগত প্ৰায় 10 বছৰ ধৰি গাহৰি বিক্ৰী কৰি বছৰ 3-4 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে কোকৰাঝাৰ অন্থাই গোলাওৰ ক্ষুদ্ৰ ব্যৱসায়ী ধনঞ্জয় নাৰ্জাৰীৰ সফলতা ধনঞ্জয় প্ৰস্তুত কৰা চোমখোৰ হাৰ্বেল হেয়াৰ অইলে থকা ৰাইজৰ মাজত বিপুল সমাদৰ লাভ কৰিছে লগতে ধনঞ্জয় নাৰ্জাৰীৰ এই হেয়াৰ অইলে কোকৰাঝাৰ গুৱাহাটী দিল্লী আদি বিভিন্ন স্থানতো বজাৰ দখল কৰিছে সদ্য ঘোষিত চি বি এছ ইৰ দশম শ্ৰেণীৰ পৰীক্ষাৰ ফলাফলত উজলিল শিৱসাগৰ পূৰ্ণ বিকাশ কেন্দ্ৰীয় বিদ্যালয় শিক্ষানুষ্ঠানখনৰ পৰা এইবাৰ অৱতীৰ্ণ হোৱা 101 ছাত্ৰ ছাত্ৰী সকলোৱে সুখ্যাতি উত্তীৰ্ণ হৈছে সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত 100% উত্তীৰ্ণ শিৱসাগৰ দিচাং ৰজাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকল মলবাৰীসকল কৃতি ছাত্ৰ ছাত্ৰীক ইউথ এডুকেটিভ এল এল পি নামৰ সংস্থাটোৱে জনাই সম্বৰ্ধনা প্ৰকৃতি সংৰক্ষণৰ বাৰ্তাৰে কলিয়াবৰ এগৰাকী ব্যক্তিৰ প্ৰশংসনে পদকে মাত বন হাট বজাৰ আদি ৰাজহুৱা স্থানত বিনামূলীয়াকৈ মূল্যৱান গছপুলি বিতৰণ কৰে কলিয়াবৰৰ কুদৰত আলী নামৰ লোকজনে হাজোৰ খনি আদিৰ আৰিফ ৰাজা নামৰ যুৱকজন এতিয়া ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত কিয়নো প্ৰয়াত অভিনেতা কিশোৰ দাসৰ দৰে খাইলাক দেখিবলৈ একে আৰিফ ৰাজা নামৰ যুৱকজন কমলপুৰত এটি অত্যাধুনিক শৰীৰ চৰ্চা কেন্দ্ৰ মুকলি কৰিলে জনপ্ৰিয় ইউটিউবাৰ বেতাল আৰু নিপুৱে শৰীৰ চৰ্চা কেন্দ্ৰটি মুকলি কৰি ইউটিউবাৰ দুগৰাকীয়ে সকলোকে শৰীৰ চৰ্চা কৰিবলৈ আহ্বান অসম ডাউনটাউন বিশ্ববিদ্যালয়ত এল এন ডি এডুটেক নামৰ অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ মাজত সম্পাদিত হয় এক বুজাবুজিৰ চুক্তি এই চুক্তিখন স্বাক্ষৰ কৰে অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য এন চি তালুকদাৰ গুৱাহাটী এপল' হস্পিটেলত অভিনেতা যতীন বৰা পত্নী আৰু কন্যাৰ সৈতে আহি হস্পিটেলত স্বাস্থ্য পৰীক্ষা কৰিলে অভিনেতাগৰাকীয়ে নিজৰ স্বাস্থ্যৰ প্ৰতি সজাগ হৈ নিয়মীয়া স্বাস্থ্য পৰীক্ষা কৰিবলৈহে হস্পিটেলত উপস্থিত হয় কাজিৰঙাত এহাল বাঘ আৰু বাঘিনীৰ এক সুমধুৰ দৃশ্যবন্দী হ'ল
কেমেৰাত কাজিৰঙাৰ ষ্টেডিয়ামৰ গহীন নিৰ্জন বননিত এই বিশেষ দৃশ্য কেমেৰাত বন্দী কৰিছিল টুৰিষ্ট গাইড বিতুপন কৰমে। কাজিৰঙাৰ ষ্টেডিয়ামৰ কাষেদি যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বহু স্থানত বন্য জীৱ প্ৰত্যক্ষভাৱে একাংশই বাহনৰ পৰা নামি বিপজ্জন হোৱাই প্ৰৱেশ কৰা উদ্যানৰ ভিতৰত, যাৰ ফলত ঘটিব পাৰে যিকোনো অঘটন। এনে কাৰ্যৰ পৰা সকলোকে বিৰত থাকিবলৈ আহ্বান উদ্যান কৰ্তৃপক্ষ। এইটো মাইথান।